নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি মিথুন লগ্নৰ বিষয়ে আলোচনা কৰিম। মিথুন লগ্ন ট্ৰেনজিটৰ সময়ত কোন কোন গ্ৰহই ভাল ৰিজাল্ট দিয়ে, কোন কোন গ্ৰহই বেয়া ৰিজাল্ট দিব, বা কোনটো গ্ৰহ নিউট্ৰেল হ'ব তাৰ ওপৰত আলোচনা কৰিম। চাওক, ট্ৰেনজিটৰ সময়ত মনত ৰাখিব, গ্ৰহৰ ৰিজাল্ট দিয়া কথা হ'ল কি যে এখন জন্ম কুণ্ডলীত গ্ৰহৰ প্লেচমেণ্ট হিচাপে ৰিজাল্ট পাওঁ, তাৰপিছত দশা অন্তৰ্দশা থাকে, তাৰপিছত ট্ৰেনজিট। এই তিনিটা বস্তু যদি আমি ভালকে তালমিল বহাই প্ৰেডিকশ্যন কৰো, ভাল ফল আমি পাব পাৰো। তো আজি আমি আলোচনা কৰিম কি মিথুন লগ্নত ট্ৰেনজিটৰ সময়ত কি ৰিজাল্ট দিব। গ্ৰহবিলাকতো চলেও মান ঘূৰি থাকিব, ক'ৰবাত ক'ৰবাত কোনোবা নহ'লে কোনোবা ৰাশিত থাকিয়ে যাব। তো এনেকুৱা নহয় যে জাতকৰ জন্মৰ সময়ত গ্ৰহটো ফিক্স হৈ গ'ল, তেনেকুৱাতো নহয়, কিন্তু ঘূৰি থাকিব। তো কেতিয়া ৰিজাল্ট ভাল পাম, কেতিয়া বেয়া পাম, সেইটোৰ ওপৰত আলোচনা কৰি আছো। এখন কুণ্ডলী আমি আঁকি ললো। আজি মিথুন লগ্ন, এই মিথুন লগ্নৰ কোন কোন গ্ৰহ শুভ, মিথুন লগ্নৰ কাৰণে কোন কোন গ্ৰহ অশুভ, সেইটো আমি জানিলো। ফাৰ্ষ্টতে প্ৰথমতে হ'ল শুভ প্লেনেট। শুভ প্লেনেটৰ ভিতৰত কি কি হ'ব? ইয়াতে বুধ দেৱতা নিজে, মিথুন লগ্নৰ অধিপতি বুধ, শুক্ৰ আৰু শনি দেৱতা। শনি দেৱতা হ'ল শুভ গ্ৰহ মিথুন লগ্নৰ কাৰণে। আৰু অশুভ কি কি হ'ব? অশুভ প্লেনেট কি কি হ'ব? সূৰ্য দেৱতা, সূৰ্য, মংগল আৰু বৃহস্পতি দেৱতা। বৃহস্পতি দেৱতা হ'ব অশুভ গ্ৰহ মিথুন লগ্নৰ কাৰণে, ঠিক আছে। আৰু সম প্লেনেট, নিউট্ৰেল, মানে সম, না ভাল ৰিজাল্ট দিব না বেয়া ৰিজাল্ট দিব, সেইটো হ'ল চন্দ্ৰ দেৱতা। নিউট্ৰেল প্লেনেট হয়। এতিয়া মেইন কথা হ'ল কি যে মিথুন লগ্নৰ মাজেৰে যেতিয়া বুধ দেৱতা, শুক্ৰ দেৱতা আৰু শনি দেৱতা ভ্ৰমণ কৰিব, বা মিথুন লগ্নৰ পঞ্চম নৱমত যদি বুধ, শুক্ৰ আৰু শনি দেৱতাৰ যেতিয়া ট্ৰেনজিট চলিব, ঠিক আছে, তেনেহলে জাতক বা জাতিকাৰ সেই ট্ৰেনজিটৰ সময়ত শুভ ফল পাব, ঠিক আছে। হয়তো মিথুন লগ্নত নিজে থাকিব লাগিব, বা পঞ্চম ঘৰত থাকিব লাগিব, বা সপ্তম ঘৰত। কি কি ঘৰত থাকিব লাগিব? লগ্ন মানে ফাৰ্ষ্ট হাউচ, ফিফ্থ হাউচ, 9th হাউচত যদি এইকেইটা গ্ৰহৰ যদি ট্ৰেনজিট চলে, তেনেহলে জাতক বা জাতিকে তাৰ পৰা সেই বছৰটোত শুভ ফল পাব। ঠিক তেনেকে সূৰ্য দেৱতা, মংগল দেৱতা, বৃহস্পতি দেৱতা, এইকেইটা হ'ল মিথুন লগ্নৰ কাৰণে অশুভ প্লেনেট। যেতিয়া এইকেইটা লগ্নৰ মাজেদি হওক বা পঞ্চম বা নৱম ঘৰৰ মাজেদি যেতিয়া ট্ৰেনজিট কৰে, তেনেহলে তাৰ কাৰকত্ববিলাক কি হ'ব? কমাই দিব, তাত অশুভ ৰিজাল্ট বিলাক আনিব, ঠিক আছে। আৰু চন্দ্ৰ দেৱতাৰ যদি লগ্ন বা 5 বা 9 ভাৱত ভ্ৰমণ কৰি থাকে, তেনেহলে তাত না ভাল ৰিজাল্ট দিব না বেয়া ৰিজাল্ট দিব, নিউট্ৰেল ভূমিকা পালন কৰিব, বেয়াও নকৰে ভালো নকৰে। সেইকাৰণে যেতিয়া আমি ৰাশি এখন কুণ্ডলীখন চাম, যিটো জন্মকালীন কুণ্ডলী, তাৰ লগত আমি দশা অন্তৰ্দশা চালো, দশা অন্তৰ্দশাও ভাল বা জন্ম ৰাশি কুণ্ডলীখনো ভাল, কিন্তু ট্ৰেনজিটত সেই সময়খিনি পৰা নাই, তেনেহলে ঘটনা এটা কোনো পধ্যে নঘটে, তাক ঘটিব নিদিয়ে, ঠিক আছে। কাৰণ এই তিনিটা বস্তু যেতিয়া একে লগ হ'ব, কি হ'ব? কুণ্ডলী। কি হ'ব ইয়াতে? কুণ্ডলী, দশা আৰু গোচৰ, এই তিনিটাৰ যেতিয়া ভাল হ'ব, ঠিক আছে, এই তিনিটাৰ যেতিয়া অনুকূল পৰিস্থিতি থাকিব, তেনেহলে জাতক বা জাতিকাই তাৰ পৰা সদায় ভাল ৰিজাল্ট পাব। সেইকাৰণে আমি ট্ৰেনজিটটো চোৱা অত্যন্ত দৰকাৰ। এতিয়া আমি কি বুজিলো যে মিথুন লগ্নৰ কাৰণে শুভ গ্ৰহ কেইটা আমি বাছি ললো। গ্ৰহৰ শত্ৰু মিত্ৰ কোৱা নাই, ৰাশিৰ শত্ৰু মিত্ৰ, ঠিক আছে। ৰাশিৰ শত্ৰু গ্ৰহ কি, মিত্ৰ গ্ৰহ কি? যে মিথুন লগ্নৰ কাৰণে বুধ, মিথুনৰ অধিপতি বুধ দেৱতা নিজে, শুক্ৰ আৰু শনি দেৱতা যিহেতু ভাল প্লেনেট, ট্ৰেনজিটৰ সময়তো লগ্নৰ মাজেদি হওক বা পঞ্চম ঘৰ নৱম ঘৰৰ মাজেদি যদি যায়, তেনেহলে সি সদায় ভাল ৰিজাল্ট জাতক বা জাতিকাক সেইখিনি সময়ত দিব। আৰু অশুভ প্লেনেট কি? সূৰ্য, মংগল আৰু বৃহস্পতিয়ে সদায় অশুভ প্ৰভাৱ ৰাখিব ট্ৰেনজিটৰ সময়ত। আৰু চন্দ্ৰ দেৱতাই না ভাল ৰিজাল্ট দিব না বেয়া ৰিজাল্ট দিব। এইবিলাক হ'ল সৰু নিয়ম। আমি এনেকে যেতিয়া প্ৰেডিকশ্যন কৰিম, তেনেহলে চাব যে একুৰেট ৰিজাল্ট বিলাক আমি পাওঁ।
তো আজিৰ ভিডিঅ' ইয়াতে বিৰাম দিলো আশা কৰো এই ভিডিঅ'টোৱে আপোনালোকক জ্যোতিষ শাস্ত্ৰৰ গ্ৰহ ট্ৰেনজিটৰ বিষয়ে অলপ হলেও জ্ঞান দিব যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ